নলবাৰীৰ এটা পৰিয়ালৰ কৰুণ কাহিনী। নলবাৰী জিলাৰ মুকুচি কুমাৰপাৰাৰ নাৰায়ণ দাস আৰু জোনালী দাসৰ বৰপুত্ৰ হৃদয় দাস। জন্মৰ পৰা হৃদয় বিশেষভাৱে সক্ষম। এতিয়া হৃদয় 11 বছৰীয়া। মাক দেউতাকে অশেষ চেষ্টা কৰিও সন্তানটিক সুস্থ কৰি তুলিব পৰা নাই। ৰাজমিস্ত্ৰী কাম কৰি কোনোমতে পৰিয়াল পোহপাল দিয়া নাৰায়ণ দাসৰ লগতে তেওঁৰ পৰিবাৰ জোনালী দাস গভীৰ চিন্তাত পৰিছে, কিয়নো হৃদয় ডাঙৰ হৈ আহিছে যদিও তেওঁ খোৱা লোৱাৰ পৰা আদি কৰি কোনো কামেই নিজেই কৰিব নোৱাৰে। এই চিন্তাত নিদ্ৰাহৰণ হৈছে দুৰ্ভগীয়া পৰিয়ালটোৰ। চৰকাৰী ফালৰ পৰা মাহেকত 1000 টকাকৈ লাভ কৰিছিল যদিও 10 মাহ ধৰি সেইটো বন্ধ হৈ আছে বুলি জানিবলৈ দিয়ে পৰিয়ালৰ লোকে। হৃদয়ৰ উন্নত চিকিৎসাৰ বাবে পিতৃ নাৰায়ণ দাসে অৱশেষত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মালৈ জনাইছে কাতৰ অনুৰোধ। নাৰায়ণ দাস, মোৰ ল'ৰা হৃদয় দাস, ঘৰ মুকুচি। মানে মোৰ ল'ৰাটোৱে মানে জন্মৰ পৰাই মানে বেমাৰত আক্ৰান্ত হৈ আছে। মানে চৰকাৰৰ পৰাই বিশেষ একো সুবিধা পোৱা নাই। আপোনাৰ এটা 1000কৈ এটা পাইছিলোঁ, সেইটো আপোনাৰ 10 মাহমান হ'লেতো বন্ধ হৈ গৈছে। এতিয়া তাৰমানে তাৰ কাৰণে বহুত সমস্যা হৈছে। আমি বাহিৰত নিয়াৰ কাৰণে চৰকাৰৰ পৰা সুবিধা পালে অলপ ট্ৰিটমেণ্ট কৰিব পাৰিলে অলপ আমি সক্ষম হ'লোঁ হয়, যিহেতু আমি দিন হাজিৰা কাম কৰি পেলাই ঘৰখন চলি আছোঁ। এনেকুৱা বাকী আমাৰ পইচাটো নাই, এনে কাম চামৰ এনেকুৱা লাইনো নাথাকে। আজিকালি গৰম বা কামৰো ইমান কমি গৈছে। তাক ট্ৰিটমেণ্ট কৰাৰ কাৰণে অলপ চৰকাৰে পৰা যদি সহায় কৰে আমি বহুত কৃতজ্ঞ হ'ম। টকা মানে একো বিশেষ পোৱা নাই, 1000কৈ পাইছিলোঁ। মানে সেই 1000কৈ এতিয়া 8-9 হেৰিমান হ'ল, 10 মাহমান হ'ল বন্ধ হৈ আছে আৰু একো পোৱা নাই। মন্ত্ৰী মানে জয়ন্ত মল্ল তেখেতৰ কাৰণে ছাৰক কাগজ দিছিলোঁ অফিচত, তেখেতক মই লাগো ধৰিছিলোঁ, তেওঁক কোনো ৰেচপনটো দিয়া নাই। কাগজ জমাও দিছিলোঁ অফিচত, একো মই সুবিধা পোৱা নাই, নাই বিশেষ একো গুৰুত্ব দিয়া নাই আৰু। হ'ব বুলি কৈছিলে, একো আৰু এতিয়া ক্লিয়াৰ কৰা নাই। মোৰ সভাতো গৈছিলোঁ, সভাত যাওঁতে হেমন্ত ছাৰক মই লগো ধৰিছিলোঁ, মন্ত্ৰী হেমন্ত বিশ্ব শৰ্মা ছাৰক। তেখেতো কাগজ দিবা দিছে, কাগজটো জমা দিছোঁ তেখেতৰ মানে বডি গাৰ্ডৰ হেৰি হাতত। তেখেতক দিয়াৰ পিছত আকৌ গুৰুত্ব পোৱা নাই আৰু। খাদ্য বহুত কৰিছোঁ, তেওঁ ল'ৰাটোক যাতে নিজে অন্তত ভাতকেইটা খাব পৰা হ'লেই হয়, বা নিজে এতিয়া লেট্ৰিনত গ'লে ডাঙৰ হৈ আছে, আমিও এতিয়া কম কৰি পেলাই অসুবিধা পাওঁ। মানে তেওঁক যে হাগা মোটা চব বিচনাতে কৰি থাকে, কিবা অলপ যদি সুবিধা পাওঁ তেওঁ অন্তত নিজে সফল হ'ব পাৰিলেও বহুত ভাল পাওঁ আৰু। জন্মৰ পৰাই এতিয়া বয়স 11 বছৰ হৈছে।